আমাৰ ভিতৰৰ যি খোৱা কামোৰা সেইবোৰ মিনিমাইজ কৰিব লাগিব আৰু সদায় হিন্দু মুছলমান ঘৃণা মুখ্যমন্ত্ৰী মহোদয় ভয় খাইছে অপৰাধী ধৰ্ম থাকিব পাৰে মই ধৰ্ম নাই বুলি নকওঁ হিন্দু ধৰ্মৰো ক্ষতি হ'ব বুলি মই নাভাবোঁ কংগ্ৰেছে বনোৱা এটা সন্তান হিমন্ত বিশ্ব শৰ্মা যি পাত্ৰত থাকে সেই পাত্ৰই কি বিচাৰে সাদুল্লা চাহাবক এনেকৈ প্ৰজেক্ট কৰা হয় যেন তেনে অসম বৈৰী কেতিয়াবা আমাক ঘৰৰ পৰা উঠাই লৈ যায় ক'ৰবাত এনকাউণ্টাৰ হয় তেখেতে মোক এবাৰ অলপ অপদস্থই কৰিছে সাংবাদিকতাত প্ৰৱেশ কৰি তাৰ পৰা ষ্টাফ ৰিপৰ্টাৰ হৈ থাকোঁতে ৰাজনীতিত আহি বিধায়ক সাংসদ হোৱা ক'তকৰো ময়েই প্ৰথম মিয়াসকলে অসমীয়া লিখাৰ প্ৰয়োজন নাই দুটামান উদাহৰণ দিয়কচোন মই সক্ৰিয় ৰাজনীতিত আছোঁ তথাপি আগৰ কথা সকলো কথা ক'ব গ'লে বিজু কুমাৰ ডেকাৰ সৈতে বাদ বিবাদত প্ৰাক্তন কংগ্ৰেছ সাংসদ আব্দুল খালেক আজি নিশা 10:30 বজাত